সেয়েকে চন্দু পাতলবিলাক আৰু আজি হৈছে 17 আগষ্ট, মানে আজিৰ পৰা পূজা আৰম্ভ। গতিকে মনাহা পূজাৰ প্ৰথম দিনে প্ৰথমতে ভিডিঅ' লৈ গৈ সকলোকে জনাইছো শত শত প্ৰণাম। আৰু গাইজ, মই আছো বৰ্তমান কছৰীয়াত, মানে মামাহঁতৰ ঘৰত, মানে ইয়াৰ আজি বাৰ্থডে। প্ৰথমতে হেপি বাৰ্থডে, জন্মদিনৰ শুভেচ্ছা থাকিল। আৰু এইবাৰ চাহ আহি গ'ল, এইটো কি বাৰ্থডে চাহ নেকি? আচ্ছা আচ্ছা, আজি মানে গাইজ পূজা হ'ব, বাৰ্থডে হ'ব, চাহ হ'ব, ভাতো হ'ব, গোটেই হ'ব। গতিকে প্ৰথম খাই লওঁ, তাৰপিছত গৈ আছো পূজালৈ। গাইজ এইপিনে মানে ইয়াৰ এটা ইউটিউব চেনেল আছে, মই এইপিনে চাব পাৰে, ভিউজ চাই আছো বৰ্তমান। গাইজ ইয়াৰ ভিউজ চাওকচোন, এনেকে মাৰি দিছো আহি গ'ল, মানে পঞ্চমুখী আছে, পাঁচডাল হিয়াৰে ধুনীয়াকৈ লগাই দিব পাৰিম আৰু মানুহে চাওকচোন এয়া হৈছে মানে মা মনোহৰ বল আৰু ইয়াৰ মাজতে মোৰ চাকি ধূপ খেন্তি জ্বলাই লওক। আৰু এটা ধুনীয়াকৈ মানে মাৰ আশীৰ্বাদ লৈ ললো, আৰু আশা কৰিছো সকলোৰে যাতে মা মনোহায় মনোকামনা পূৰ্ণ কৰে। আৰু এইফালে উচৰ্গা হৈছে, যোনে হাঁহ এৰি দিয়ে, পাৰ এৰি দিয়ে বা ছাগলী এৰি দিয়ে, এইপিনে মানে উচৰ্গা কৰি পিনে ইয়াত মানে পূজা পাতল কৰি পিনে এৰি দিয়া হয়। আৰু এইটো হৈছে মা মনোহা মন্দিৰটো, এইপিনে ঢুলীয়া, এইপিনে ওজাপালি সকলোবোৰ আছে। আৰু দুপৰীয়ালৈ মানে কি এইপিনে বলি কটা হ'ব, এইপিনে মানে সকলো ৰেডি কৰি থকা আছে। আৰু আজি প্ৰথম পূজা, গতিকে মানে মহো বলি দিয়া হ'ব, এইপিনে ছাগলীও আছে। আৰু এইফালে বাবুহঁতো আছে, তহঁতৰ ঘৰ ইয়াতে নেকি? আজি পূজা আৰম্ভ পুৰা চাবি আৰু দে। আৰু পূজা বুলিলে মানে মিঠাই দোকানে মেইন, এইপিনে চাব পাৰে, সকলো মানে দোকান দোকান বহি গৈছে। আৰু তাৰ পিছফালে এইপিনে মানে সকলো মনোহৰীৰ দোকান আহি পিনে ইয়াত কিনিব পাৰিব। আৰু এতিয়া সময় প্ৰায় 1 বাজে, আৰু এইপিনে বলিৰ পৰা একদম যোগাৰ পাতি কৰি থকা আছে, এতিয়া মানে বলি হ'ব। আৰু এই বলি দিয়া নিদিয়াক লৈ পিনে বহুতৰ মানে বহুত মন্তব্য। আৰু আপোনালোকে কি বিচাৰে কমেণ্ট কৰি জনাবচোন, বলি দিয়াটো বিচাৰে নে নিদিয়াটো বিচাৰে? আৰু এতিয়া গাইজ এইফালে মানে বলি হৈ আছে, কিন্তু মই বলিটো দেখাব নোৱাৰো, কাৰণ মোৰ চিলেণ্ডাৰ মানে ষ্ট্ৰাইক হৈ যাব পাৰে। এইপিনে মহো বলি হ'ব বা ছাগলী বলি হ'ব, হাঁহ কোমোৰা মানে গোটেইখিনি ইয়াত বলি হ'ব ধুনীয়াকৈ। গাইজ এতিয়া মানে বলি বাৰু হেৰি হৈ গ'ল, হাঁহ কোমোৰা ছাগলী যিখিনি আছে বলি দিলে, আৰু যিটো মানে মহ আছিলে সেইটো মানে বলি দিয়া নাছিলে, একচুৱেলি সেইটো মানে এৰি দিলে, ভাল লাগিল তাৰ কাৰণে। আৰু এতিয়া মেইন পূজাৰ পৰা অকণমান মানে ছাইডত যাই আছো, এটা মানে ইউনিক বস্তু আছে, ৰব দেখাই আছো অকণমান দেৰিকৈ। আৰু এইবাৰ প্ৰথমবাৰৰ কাৰণে মনসা পূজাত মই দেখিব পাইছো আনন্দমালা, এইপিনে চাব পাৰে, এইপিনে পাগলা চকৰি, এইপিনে ডাঙৰ চকৰি, এইপিনে পাগলা গাড়ী, এই ৰেলগাড়ী, মানে বহুত কিবা কিবি আছে। এইবাৰ প্ৰথম আহিছে ন? আৰু এতিয়া ঘৰলৈকে যাওঁ ধুনীয়াকৈ ভাত পানী খাই লওঁ আৰু আবেলি আহি আছো পূজালৈ ডাইৰেক্ট মানে যেতিয়া দাদা হয়